সঁচাকৈ শুনিব দেই, বহুত আবেগেৰে কৈছোঁ, মানে দুখ লগা কথা হয়, মানে আপোনালোকৰ হৈছেনে নাই নাজানো। মানে অসমতো এতিয়া ইউটিউবাৰ বহুত ওলাইছে নহয় জানো, মানে বহুত ওলাইছে, তাৰে মাজতো কিছুমানৰ ভিডিঅ' চাই ভাল লাগে, যেনেকৈ মোৰ লাগে তেনেকৈ আপোনালোকৰো লাগে, মানে ভিডিঅ'বিলাক চাই ভাল লাগে, ভিডিঅ'বিলাকত লাইক কৰোঁ, কমেণ্ট কৰোঁ, মাজে মাজে সিহঁতৰ ভিডিঅ'বিলাক মোৰ হোৱাটছএপত শ্বেয়াৰো কৰোঁ, কাৰণ কিয় ভিডিঅ'বোৰ চাই ভাল লাগে, তাৰে মাজতো সিহঁতৰ ভিডিঅ' চাই ভাল লাগে নে, আজি এটা কমেণ্ট কৰিলোঁ, কালি আৰু এটা কৰিলোঁ, এনেকৈ ভিডিঅ'বিলাক চাই যিমানে ভাল লগা হ'ল সিমানে কমেণ্ট কৰা কৰিলোঁ, কমেণ্ট কৰি কৰি নিজে হাৰ মানি গ'লোঁ, ইমান কমেণ্ট কৰিলোঁ কিন্তু এটা কমেণ্টো ৰিপ্লাই নাপালোঁ, সেইকাৰণে বহুত দুখ লাগে যে আমি ভিডিঅ'বিলাক চাই ভাল পাওঁ কাৰণেতো কমেণ্ট কৰোঁ ন, ইমান কমেণ্ট আহেনে, ধৰি লওক হাজাৰ কমেণ্ট আহে, হাজাৰ ওপৰত কমেণ্ট আহে, 800 আহে, 800ৰ মাজত কমেণ্টবিলাক ৰিপ্লাই দিব পাৰি নে নোৱাৰি আপোনালোকে কওক, এটা কমেণ্টো ৰিপ্লাই নিদিয়ে হা, সি ইমান ডাঙৰ ইউটিউবাৰ হৈ গ'ল না যে তাৰ কমেণ্ট গোটাই 1,00,000-2,00,000 অহা হৈ গ'ল, যাৰ কাৰণে সি কমেণ্ট ৰিপ্লাই দিব নোৱাৰা হ'ল, আৰে 2-3 দিনৰ মূৰত এটা ভিডিঅ' বনাই মান লৈ 50,000 ভিউজ আহিল, কমেণ্ট 1,800 আহিল, তাৰে মাজতো কমেণ্টটো ৰিপ্লাই দিব লাগে, তেতিয়া আমাৰো ভাল লাগিল হয় যে হয়তো কমেণ্টৰ ৰিপ্লাই দিছে, ইমান কমেণ্ট কৰোঁ কিন্তু ৰিপ্লাই নিদিয়ে, চা ভায়ত ইউটিউবটো কাৰো দেউতাৰ প্ৰপাৰ্টি নহয় বা দেউতাই মোক কিনি আনি দিয়া নাই ইউটিউবটো, হা, যেনেকৈ টিকটকত চবে ফেমাছ হৈছিল না, একদিন টিকটকটো দিলে ব্ৰেণ্ড কৰি গ'ল নে, চব টিকটক অলপ মৰি গ'ল হয়নে, সেইকাৰণে যদি ইউটিউবটো কেতিয়াবা এনেকৈ ব্ৰেণ্ড কৰি দিয়ে নহয় চব মৰি যাবি, কিছুমানটো যেনেকৈ লাগিছে ফাঁচি দিয়ে মৰি যাব, সেইকাৰণে কৈছোঁ ইউটিউবটো কাৰো প্ৰপাৰ্টি, নিজা প্ৰপাৰ্টি নহয় যে দেউতাই কিনি আনি দিছে, মই ভিডিঅ' বনাই আছোঁ আপোনালোকক ৰাইজক দেখাই আছোঁ তেনেকুৱা নহয়, সেইকাৰণে দিন যিকেইদিন ভিডিঅ' বনাইছা অলপ মিলে পিছি দি বনা বা কমেণ্ট দিছোঁ ৰিপ্লাই কৰ, তেতিয়া আমাৰো ভাল লাগিব, আৰে তহঁত কৰ আমি কৰ কোনো কৰ কি নাজানে, কিন্তু কোনে ভিডিঅ' শ্বেয়াৰ কৰিছে সেইটো নাজানা, কিন্তু কমেণ্টটো কৰিলে জানা, আৰে ভাই মই নিজৰ এড্ৰেছটো দিওঁ কওক, ভায়াত মই অমুক ঠাইৰ পৰা কৈছোঁ দেই, মানে তোমালোকৰ ভিডিঅ'বিলাক চাই ভাল লাগে, সেইকাৰণে মই মানে কমেণ্ট কৰিছোঁ দিয়া, সেনেকৈ কওক, এটা ৰেছপণ্ড নাই, আমি কিমান সৰি পৰি মৰি গ'লো না, আমি ইমান সৰি পৰা নে, হা, যে চুলিডাল পকিলোঁ গালি পেলাই পেলাই দিলোঁ তেনেকুৱা নেকি আমি আপোনাক, আমি যদি ৰাইজে যদি ছাপোৰ্ট নকৰে, ৰাইজে যদি ভিডিঅ'বিলাক নাচায় শ্বেয়াৰ নকৰে, ইউটিউবাৰ হ'ব পাৰিলে হয় মৰি গ'লে হয়, আজি কেনেকৈ ডিম্পু বৰুৱা কোনে ফেমাছ কৰিলে, ৰাইজে কৈছে যে ডিম্পু বৰুৱা নিজে ফেমাছ হৈছে নেকি, নাই হোৱা, তেনেকৈ অসমত যিমান ইউটিউবাৰ হৈ আছে নাই চব মানে কি ৰাইজে ফেমাছ কৰি আছে, মানে আমি কৰি আছোঁ, আমি ভিডিঅ'বিলাক চাই আছোঁ, ভিউজ পাই আছা, হা, কমেণ্ট কৰিছোঁ, মতামত পাই আছা, হয় ভাল লাগিছে না আমাৰ ভিডিঅ'বোৰ, সাহস পাই আছা বনাব হয়নে নহয়, সেইকাৰণে কৈছোঁ ভিডিঅ'বিলাক আমি যেতিয়া যিহেতু চাওঁ বা কমেণ্ট কৰোঁ, অলপ কমেণ্টো ৰিপ্লাই কৰিবি, তেতিয়া আমাৰো ভাল লাগিব, কাৰণ ইউটিউব এটা নিজা মানে দেউতাৰ সম্পত্তি নহয়তো, হয়নে নহয়, মানে যাৰ যাৰ লগত হৈছে চবে গম পা বা চাই লওঁ বা বুজি লওঁ, সেইকাৰণে ভিডিঅ'টো বনাই দিলোঁ, যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে শ্বেয়াৰ কৰিবি, যদি বেয়া লাগিছে ভিডিঅ'টো নাচাবি, মোৰ ক'ব লগা একো নাই, কিন্তু দুখ লগা কাৰণে কথাষাৰ কৈছোঁ, আৰে ভাই আমি ইউটিউবত ভিডিঅ' বনাওঁৱে, আমিও বনাওঁ, আমাৰ 2,000 ছাবস্ক্ৰাইবাৰ আছে, আমি ইমান মানে হেৰি নহয় যে কোনোবাই মেছেজ এটা মেছেজ কৰিছে 4টা ৰিপ্লাই দিওঁ যা সি মনটো শান্তি পাম, আমিও ইউটিউবত ভিডিঅ' বনাওঁ, হয়তো ফেমাছ হ'ব পৰা নাই, কিন্তু তহঁতৰ বাৰে যেনেকৈ লাগি থাকোঁ নহয় আমিও একদিন ফেমাছ হ'ম, সিদিনা তহঁতকো দেখাম, কিন্তু আমি ফেমাছ হ'বা খোজা নাই, কিন্তু তহঁতক লৈ কৈছোঁ, আৰে ইমান কমেণ্ট কৰোঁ কমচম ৰিপ্লাই দিব লাগে হয়নে নহয়, ৰিপ্লাই দিলেহে মনটো ভাল লাগে, আৰে ইমান প্ৰশ্ন একেবাৰে 4,00,000-5,00,000 তহঁতক কমেণ্ট অহা হৈ গ'লি, আৰে বেছিদিন এনেকৈ নিটিকে, যিদিনা ইউটিউব ব্ৰেণ্ড কৰি দিবি না সিদিনা গম পাবি যে হয় আজি কি কৰিলোঁ, যিদিনা ব্ৰেণ্ড কৰি দিবি সিদিনা কিছুমান ইউটিউবাৰতো মৰিয়ে যাব চাগে, সিদিনা তহঁতক চাম ভালকেই চাম, আজি কৈ থলো মনত ৰাখিবি, এতিয়া আৰু বেছি কৈ নাথাক, আকৌ নেক্সট ভিডিঅ'ত আকৌ বনাম তহঁতক লৈ চাই থাক, ই গৰময়ো তহঁত চাই থাক, কমেণ্ট ৰিপ্লাই নাডাল না, একদিন নিজে কমেণ্ট দিবিয়ে লাগিব মোক, মই কৈ দিলোঁ কমেণ্ট ৰিপ্লাই মোক কৰবাই লাগিব তহঁতে, অঁ।